নমস্কাৰ গাইজ, আজি আমি ৰাইড ষ্টাৰ্ট কৰিলোঁ। খোৱা পিন্ধানো কিমান চাব সদায় দেখুৱাই আছোঁ। চ' আজি ডাইৰেক্ট ৰাইড ষ্টাৰ্ট কৰিছোঁ, মানে ডাইৰেক্ট চাইকেলক বনাবলৈ, চাইকেলক খুৱাবলৈ আহিছোঁ আৰু ৰাইড ষ্টাৰ্ট ডাইৰেক্ট হৈ গ'ল আজি। চ' গাইজ চাই থাকক, মৰিগাঁৱত এণ্ড কৰি আছোঁ আৰু বহুত কিবা কিবি হ'ব আছে, চাই থাকক। জাষ্ট আমি চুচু ব্ৰেক এটা লৈছিলোঁ, তাৰপিছত এতিয়া আমি ৰৈ আছোঁ পুৰা মৰিগাঁও, কি বুলি কয়, নগাঁৱৰ পৰা একদম মৰিগাঁৱলৈ যোৱা ৰাস্তাৰ মাজত। ৰাস্তাটোত এটা গাঁতো নাই গাইজ, এনেকুৱাই চিধা নহয় ৰাস্তাটো, চাওক না গাইজ এনেকুৱা মজা। উজনি অসম কমপ্লিট কৰি আহিলোঁ আৰু মোৰ চাইকেলৰ অৱস্থা চাওক না গাইজ, এইবিলাক একদম এনেকৈ এনেকৈ হিলিছে গাইজ, এনেকৈ এনেকৈ হিলিছে গাইজ, চাওক না কি হৈ গৈছে, ভালকৈ দেখুৱাই আছোঁ ৰ'ব। সেইকাৰণে গাইজ চাইকেলখন এতিয়া ইমান বেয়া হ'লেই, এতিয়া একেবাৰে গৈ গুৱাহাটীতে পুৰা ভালকৈ বনাম বুলি ভাবিছোঁ। ইয়াত কোনেও ভালকৈ বনাবই নোৱাৰে বোলে, নি পেলাই দেখুৱাওঁ, পাতি চাইকেল টান কৰা মানুহ ক'ত পাৰিব এইবিলাক চাইকেল, নে কি কয় গাইজ। চ' একেবাৰে ডাইৰেক্ট ডিলাৰত সোমোৱাই দিম শ্ব'ৰুমত নি। গাইজ চাই থাকক, পুৰা মডিফাই কৰিম এইখন, পুৰা মডিফাই। আহি থাকোঁতে আৰু এটা ইণ্টাৰেষ্টিং কেছ হ'ল, চাওকচোন কি হৈছে। এইটো দেখিছে, পুৰা এই জেওৰা দিয়ে যে মানুহৰ ঘৰত ছাগলী পাৰ নহ'বৰ কাৰণে, ইয়াত পুৰা ছাগলী পাৰ হৈ যাব পৰা গেপ হৈ গ'ল চাইকেলৰ মাজত। চাওকচোন গাইজ কি হৈ গ'ল, এইখন দুডাল দুডাল ভাগি গ'ল গাইজ। কি হ'ব এইবিলাক, এনেকৈ হৈ থাকিলে আমি আৰু ৰাইড কমপ্লিট হ'ব জানো গাইজ। আপোনালোকে ছাপৰ্ট কৰক আৰু, যেন তেন হ'লেও কমপ্লিট কৰিব লাগিব, কি কয় গাইজ। উপায় নাই, কেনেকৈ কৰি আছোঁ দেখিছেনে গাইজ, বহুত বেয়া হৈ গৈছে, উপায়হীন হৈ গৈছে গাইজ। মোৰো চাইকেলৰ সেয়া অৱস্থা, ইয়াৰ সেয়া অৱস্থা। আৰু আজি আমাৰ পিছফালে তিনিটাক দেখাই পোৱা নাই, এটা চাইকেল চকা ফুটিলে নগাঁৱতে আছে, অৱস্থা বেয়া গাইজ। গাইজ আমি আহি এতিয়া এনেকুৱা এটা জেগাত আছোঁ নহয়, ইয়াত এনেকুৱা এটা বস্তু আছে মানে বনেও আমাক দেখি লাজ কৰিছে গাইজ, এনেকুৱাই লাজ। চাব নেকি গাইজ, দেখুৱাই আছোঁ চাওক, এইটো চাওক, আমাক দেখিলে আমাৰ আমি এনেকৈ চোৱা লাজ কৰি গৈছে, দেখিছে নাই গাইজ, আমাক বনেও লাজ কৰিছে। তো মানুহে আমাৰ কি ক'ম আৰু, উপায় নাই, চাই থাকক গাইজ। আমাৰ গাইজ দেৱাশিষৰ বোলে চাইকেল বনাই হৈ গ'ল, চ' ইয়াতে ৰৈ দিছোঁ অকণমান আমি দুটা, এয়া পুৰা ৰৈ আছোঁ ৰাস্তাৰ মাজতে, অলপ পিছত সোমো চাগে, সেইটো দেখুৱাই, সিহঁত অহালৈকে ৰৈ আছোঁ গাইজ। ইয়াত আহিব আহিব বুলি মই শুয়ে গৈছিলোঁ ইয়াত, আৰু এয়া গাইজ আহি পাইছে, ঐ অলপ সময় ইফালে দূৰত আহি পাইছে, ওচৰত আহি পেলাই আপোনালোকক ভালকৈ দেখুৱাই আছোঁ গাইজ। টোপনি গুচি গৈছিলোঁ গাইজ, চাওকচোন ইয়াতে পুৰা শুই গৈছিলোঁ, ফাইনেলি গাইজ আহি পালেহি ওচৰত, মাৰিবি নেকি চাইকেলখন চাওক, ক'ত টায়াৰ বোলে ফুটি ফাটি অৱস্থা নাইকিয়া হৈ গ'ল বোলে। অ' চৰি গাইজ, পিছ চকা নহয় আগ চকা, আগ চকা ক'ত, কোন জেগাত, এইখন টায়াৰ ফাটি ফুটি অৱস্থা নাই, এনেকৈ হ'লে গাইজ আমাৰ কেনেকৈ ছাকচেছ হ'ম বাৰু। নাই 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 গাইজ, এই ৰাস্তা চাফা কৰি ৰাখিব দেই গাইজ, আপোনালোকে গজাল চজালবিলাক চাফাকৈ ৰাখিব, আমি আমি গৈ আছোঁ গাইজ। কি নহয় গাইজ, এইফালে অৰবিন্দ দাৰ বোলে জোতাও ফাটিলে, এইটো জোতাও ফাটিলে, নক'ব আৰু গাইজ। গাইজ এতিয়া মৰিগাঁও পাই যাম আৰু, এই আহি আছে বাছত, চাওক গাইজ ফাইনেলি আহি মৰিগাঁও পাই গ'লোঁ। এতিয়া ৰুমটো যাওঁ, দৰ্জা ভাঙি সোমাম নে খুলি সোমাম নাজানো, যদি তলা নাই তেন্তে ভাঙি মেলি সোমাম ব'লক। আমাৰ ৰুম নাম্বাৰ বোলে 8, দৰ্জা ভাঙিবলগীয়া অৱস্থা নহ'ল বাৰু, খুলি দিলে দাদাই, ৰুম কো দেখো একবাৰ, ৰুম তো দেখলি যে, ৰুম দেখলি যে আছে সে গাইছ। বৰ্তমান আমি আহি মৰিগাঁও পালোঁ, আৰু মৰিগাঁওটো পালোঁ গম পায়ে আপোনালোকে আগত চাইছে অকণমান আগত, আৰু এতিয়া ইয়াত ওচৰতে বাণিজ্য মেলা চলি আছে, তাত বলকচোন চাই হওঁগে আপা আপি বলক গাইছ। গাইছ ফাইনেলি আমি আহি পাই গ'লোঁ চাওক, ফাইনেলি আহি পাই গ'লোঁ বাণিজ্য মেলা। Guys, ইয়াতো কি ল'ব, সব মাইকী মানুহে বস্তু কি ল'লো চাওক, ভালকে চাওক গাইজ, নাম কি নাজানো কিন্তু, যদি জানে কমেন্ট কৰি জনাব, খালি মই খাবৰ কাৰণে জানো, তাৰ বাহিৰে নাম চাম নাজানো, কমেণ্ট কৰিব জানে যদি। একদম এই ফটুৱা বাণিজ্য মেলা, একোডাল নাই, সব লেডিছৰ বস্তু, একো নাই, ধৰক গাইজ যাওঁগে, বৰষুণ আহি গ'ল ওপৰৰ পৰা গাইজ, বৰষুণ পৰিছে চাওক, বৰষুণ। এই গাইজ ভাত খাই আহোঁগে আৰু এইটো খোলাই পেলাই যাম, যে ৰেড পিন্ধি যাম ভাত খাবলৈ গাইজ, বলক গাইজ ফাইনেলি ভাত খাবৰ আহি পাই গ'লোঁ, আৰু এইফালে IPL চলি আছে টিভিত, আৰু এতিয়া আমি ইমানে টেবুল আছে, এতিয়া কোনখনত বহি নাজানো, এখনত বহি খাম আৰামত, খাই পেলাই ৰুমত যাম বা শুম গাইজ, চাওক এতিয়া এইখনতে বহোঁ নেকি, বহুত চকী আছে ইয়াতে বহিম গাইজ।
Finally, আমার খানা আই গল আর ইয়া সব গাইস এস চিকেন মানে চিকেন আর এরু কি না জানো গাইস এটু জানে যদি কমেন্ট করে জানাবা গাইস এটু কম আছে কাপড় আর ভাত এবলাক দিছে পুরা কাহর কাহিত দিছে পুরা একদম মানে গাইস এ জাস্ট খাই আইলে খায়ার দেখিলে আপনা লগে এটা জাস্ট খুম আর গাইস বহুত টুপনি হইছে গাইস বাই বাই দিও ও গাইস বাই বাই হু দিও গাই কাপড় ফোন করে দাও খুব বে মই টুপনি হইছে আপনা লগে হোক দে গাইস বাই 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 সি ইউ